তো বন্ধু বান্ধৱীসকল, মোৰ যদি ইয়াৰে আগৰ ভিডিঅ'টো চাইছে গম পাব নিশ্চয় মই এটা গান কৰি আছিলোঁ, জুবিন দাৰ কিছুমান পুৰণি গানৰ মাছআপ ছং এটা কৰি আছিলোঁ। আৰু মাছআপ ছংটোৰ ভিডিঅ'টো কৰা কথা আছিলে একেলগে, কিন্তু যোৱা সপ্তাহত যিহেতু বৰষুণ দিলে তো ভিডিঅ'টো কৰা নহ'ল। নলবাৰীৰ পৰা মই অকল গানটো ৰেকৰ্ড কৰি গুচি আহিব লগা হ'ল। আৰু যোৱা এইকেইদিনটো ইউথ ফেষ্টিভেলে আছিলে, আজি ৰাতি 3টালৈকে ফাংচনে চলি আছিলে, তাতে 3টা 2টালৈকে নীলদা আহিছিলে। ইয়াৰে আগৰ ভিডিঅ'টো চালে গম পাব ইউথ ফেষ্টিভেলৰ। সো ৰাতিপুৱা আহি কিনে এতিয়া মই আকৌ যাই আছোঁ নলবাৰীলৈ, কাৰণ যিটো মোৰ ভিডিঅ'টো আধৰুৱা হৈছিলে ভিডিঅ'টো আজি কৰা হ'ব। আৰু যিহেতু মাছআপ ছং ইমান প্ৰফেচনেলি বাৰু ভিডিঅ'টো কৰা নহয়, তথাপিতো যি কৰোঁ ক'ত কেনেকৈ কি ভিডিঅ' কৰোঁ যিখিনি কৰা যায় ভিডিঅ'টো, তো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ক'ত কেনেকৈ মানে অলপ চলপ শ্বুটিং কৰা হয়। আৰু যিহেতু মই স্কুটি লৈ কিনে নলবাৰীলৈকে যাম, গতিকে দুজোৰমান কাপোৰো লৈ লৈছোঁ ইয়াতে, তাত শ্বুটিঙৰ টাইমত চেঞ্জ কৰি ল'ব লাগিব। ভিডিঅ'টো কৰিবলৈ ৰমেণ্টাতে যাম নলবাৰীত, গতিকে এতিয়া যাবলৈ ওলাইছোঁ। আৰু সোনকালে হোৱা কথা আছিল কিন্তু ইউথ ফেষ্টিভেলৰ পৰা আহোঁতে অলপ দেৰি হৈ গ'ল, ৰাতিপুৱা 6টামান বজাত আহিলোঁ হোষ্টেলৰ পৰা। আহি কিনে ইয়াতে গা চা ধুই এতিয়া আকৌ যাম, গতিকে চাই থাকক, তাত যাই কিনে সকলোবিলাক দেখাই আছোঁ ক'ত কেনেকৈ কি কৰোঁ। বৰ্তমান সময় হ'ল 10:42 আৰু অলপ দেৰিয়ে হ'ল, সোনকালে ওলাব লাগিছিলে। আৰু ইয়াতে ট্ৰিপ মিটাৰটো জিৰ' কৰি ল'লোঁ, নলবাৰীলৈকে কিমান কিলোমিটাৰ হৈছে মাজে হয়, আৰু তেলো ভৰাব লাগিব, তেল নাই। আৰু সেইফালে আজি ৰ'দটো বহুত দি আছে, মানে পাহাৰত থাকোঁ যে মানে ৰ'দ দিলেও গৰম নিদিলেও ঠাণ্ডা এনেকুৱা ফিল হয় আৰু বৰ্তমান বতৰটোত। ছ' গতিকে ব'লক নলবাৰীলৈকে যাত্ৰা আৰম্ভ কৰোঁ। নলবাৰী আহি পালোঁ আৰু 12:31 হ'ল, প্ৰায় 2 ঘণ্টা লাগিল তাৰ পৰা। আৰু এইফালে গুৱাহাটী হেঙৰাবাৰীৰ পৰা হাজো হৈ নলবাৰীলৈকে 70 কিলোমিটাৰ হ'ল পুৰাপুৰি। আৰু এয়া নলবাৰী চক বজাৰ, ৰমেণ্ডাও আহি আছে এইফালে শ্বুটিঙৰ বস্তুখিনি লৈ। ৰমেণ্ডা হালকৈ ৰখি আছোঁ, আৰু এইফালে এইটো প্ৰাণদাৰ ষ্টুডিঅ' আছে আৰু নিচানদাৰ যে ৰুমটো যে আছে তালৈকে আছে, গতিকে ইয়াতে লগ হৈ লওঁ, লৈ কিনে যাম। আৰু হাজো হৈ বহুত ভিৰ, মানে কি ক'ম, ৰাস্তা শ্বৰ্ট হ'ব পাৰে 10 কিলোমিটাৰ হাইৱেতকৈ, মানে হাই ৰঙীয়া হৈ আহিলে 10 কিলো আহিলে যিমান কিলোমিটাৰ হয় তাতকৈ 10 কিলোমিটাৰমান শ্বৰ্ট হয় আৰু হাজো হৈ আহিলে। তো মানে ওৱান ৱে ৰাস্তাটো অলপ দিগদাৰ হয় আৰু চলাবৰ কাৰণে। ফাইনেলি আহি পালোঁ, এতিয়া লগ হৈ কিনে ক'ত কি কৰা হয় বাৰু চাই লওঁ। আৰু নিচানদাৰ তাতে আহি পালোঁ, এতিয়া আমাৰ এই কি বুলি কয় এইটো কীবোৰ্ড মাইক চাইক ল'লোঁ, মানে য'ত শ্বুটিং কৰিব যাম। আৰু এইফালে ৰমেণ্ডাও আছে পিছফালে। নিচানদা ক'ত যাম আমি এতিয়া বৰ্তমান শ্বুটিঙৰ কাৰণে? আমি পাৰ্লাইজ পৰা ৰ'ব নেকি? অঁ তাতে হ'ব, আৰু ৰ'দো বহুত দি আছে বাৰু, তো তাত যাই কিনে দেখাই আছোঁ বাৰু। ডুবাই যাব পাৰি বালিচৰত, ডুবাইৰ বালিচৰত। এইফালে নলবাৰীৰ ৰাসৰ গেট বনাইছে, এয়া 89তম নলবাৰী ৰাস মহোৎসৱ, ৰাস আহি আছে আৰু জানে নলবাৰীত চবেই ৰাস ডাঙৰকৈ ভয়ত পাতে। আৰু এইখিনি জেগাত যদি কোনোবা 3-4 বছৰৰ মূৰত আহে, মানে ক'ব লাগিব আৰু, বেলেগ নলবাৰী নহয় বেলেগ জেগা বুলি ক'ব লাগিব আৰু, মানে গোটেই জেগাটোৱে চেঞ্জ হৈ গৈছে আৰু সঁচাই বহুত ধুনীয়াকৈ বনাইছে জেগাটো। নলবাৰী গণেশ মন্দিৰৰ পৰা ধমধমা ৰাস্তা পৰা সোমাই আহিলোঁ আৰু আহি কিনে এইফালে আগতে যাব লাগিব পাগলদিয়া ৰিজৰ্ট, আৰু আমাৰ শ্বুটিংটো আজি ইয়াতে হ'ব, মানে পাগলদিয়া ৰিজৰ্টৰ ভিতৰত হ'ব, গতিকে ব'লক। কাষেৰে এইটো পাগলদিয়া নদী বৈ গৈছে আৰু নদীটোৰ পাৰতে ৰিজৰ্টখন আছে, গতিকে সেইকাৰণে পাগলদিয়া ৰিজৰ্ট নামটো। ৰিজৰ্টৰ ভিতৰত সোমাই আহিলোঁ আৰু এইফালে চাৰিওফালে খেতি আছে ইয়াতে, আৰু জেগাটো বঢ়িয়া, কাষেৰে নদীটো বৈ গৈছে, গতিকে ইয়াতে আমাৰ শ্বুটিংটো আজি হ'ব। চ' ফাইনেলি আহি পালোঁ ইয়াতে আমাৰ লোকেশ্যনটো জেগাত, আৰু এতিয়া এইটো পাগলদিয়া ৰিজৰ্ট, মানে একদম চিম্পল হ'ব ভিডিঅ'টো, কৈছিলোঁ আপোনালোক যিহেতু কভাৰ ছং মাছআপ ছং বেছি একো প্ৰফেচনেলি কৰা নাই। এইফালে ৰমেণ্ডা আছে, নিচানদা আছে আৰু মই, আমি 3জনে কৰিম ভিডিঅ'টো। আৰু আছে আৰু ইয়াতে মাইকটো লুকাই থৈ দিছে বুলি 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 এইটো মাইকটো আছে ইয়াতে। তাৰপিছত আৰু এইখিনিতে কৰিব আৰু এয়া শ্বট চাই আছে। মই গানটো ৰেকৰ্ড কৰিবলৈ আহোঁতে ভিডিঅ'টো যে বনাইছিলোঁ তেতিয়া মই গানৰ মিউজিকটো অলপ প্লে' কৰি দিছিলোঁ, যদি শুনিছে গম পাবই নিশ্চয়, আৰু যদি শুনা নাই এতিয়া আকৌ এবাৰ ক্লিপটো দি দিছোঁ, কেনেকুৱা লাগে শুনি চাওক।
এতিয়া বাৰু গোটেই গানটো প্লে কৰি নিদিওঁ, অলপমান মিউজিকখিনি দি দিছোঁ আৰু যেতিয়া মানে গোটেই ভিডিঅ'টো কমপ্লিট ওলাব তেতিয়া একলে গানটোৰ সৈতে দিম, তেতিয়া শুনি চাব ইউটিউবত। পাগল দিয়া ৰিজুটো ফালে আজি প্ৰথমবাৰলৈ আহিলোঁ আৰু এইফালে খেতি বহুত আছে, বহুত জেগাত খেতি কৰি থৈছে আৰু এইফালে চাংঘৰ এটাও আছে, ইয়াতো দুটামান ভিডিঅ' শ্বট ল'ব লাগিব বাৰু। আৰু সেইফালে আপোনাৰ যিমান দূৰলৈকে চকু যায় মানে লাও, ৰঙালাও, পানীলাও, জিকা তেনেকুৱা বহুত কিবা কিবি খেতি আছে। আৰু এইয়া গাড়ীও আহিছে চব্জি লৈ যাব ইয়াৰ পৰা। এতিয়া ড্ৰেছটো চেঞ্জ কৰি ল'লোঁ, মানে তেতিয়া ৰঙা টি চাৰ্ট এটা পিন্ধি আছিলোঁ, সেইটো ড্ৰেছত কেইটামান শ্বট ল'লোঁ আৰু এতিয়া এইটো ড্ৰেছত কেইটামান শ্বট ল'ম। আৰু এইফালে আমাৰ কীবৰ্ডখন ৰেডি হৈ আছে, কীবৰ্ডখন ৰমেন দাই বজাব, মানে যিহেতু ৰমেন দাই গানটো মিউজিক কৰিছে গতিকে ৰমেন দাই কীবৰ্ডখন বজাব। আৰু এইফালে এয়া নিশান দাই মানে শ্বটবিলাক চাই আছে কোনটো চিনত কোনটো কেনেকুৱা ভাল লাগিব। আৰু এতিয়া প্ৰায় ৰেডি, ৰমেন দা ৰেডি না? অ'কে, তো আৰু কেইটামান শ্বট ল'লে ভিডিঅ'টো ভাল লাগিব। অঁ, ভিডিঅ'টো চাব সকলোৱে আৰু গানটো বাৰু আহি আছে, এইখিনি আৰু আমি বিচাৰোঁ। থেংক ইউ। আৰু এতিয়া বলক ষ্টাৰ্ট কৰি, টেনচনত হৈছোঁ অলপমান, ভয়ংকৰ টেনচন দিছে মোক, মানে নিশান দা অলপ মাজে মাজে অলপ কিবা কিবি টেনচন চলি থাকে বাৰু, এইটো মানে কামৰ মাজতে হৈ যায় আৰু। না নিশান দা, না কামত এফেক্ট কৰিব, এইটো ভিডিঅ'টোতো বেয়া নহয়। অঁ মানে আচ্ছা আচ্ছা, মানে এনেইতো পুৰা প্ৰফেচনেলি কৰিলে পুৰা কেমেৰা চেমেৰা লোৱা যায় কিন্তু আমি জাষ্ট আইফোন 12ৰে কৰিছোঁ বস্তুটো কামটো, আৰু যিহেতু মাছব চং এটা ক'লোৱে আপোনালোকক জুবিন দাৰ, চ' সেইকাৰণে মানে বেছি ইমান একো হেৰি কৰা নাই, জাষ্ট চাইছোঁ আৰু কেনেকুৱা পায় মানে মোৰ ভইচটো ৰাইজে আদৰি লয় নে নলয় গানটো। তো একদম চিম্পুলকৈ আইফোনেৰে কৰিছোঁ, গতিকে বেছি একো কৰা নাই। আৰু ইয়াতে কেইটামান শ্বট লওঁ পাগলীয়া ৰিজৰ্টত, ইয়াতে তাৰপিছত আৰু বালিচৰত কেইটামান মানে শ্বট ল'ব লাগিব, তো চাই থাকক, দেখাই আছোঁ একফালৰ পৰা। যদিও আইফোন 12ৰে শ্বটবিলাক লোৱা গৈছে কিন্তু ভিডিঅ' কোৱালিটি সিমান বেয়া পোৱা নাই মই, ভালেই লাগিছে। আৰু এডিট কৰাৰ পিছত হয়তো আপোনালোকে গম পাব নিশ্চয় কেনেকুৱা হয়। আৰু মোৰ আৰু এটা চেনেল আছে হিমাংশু হৃদয় দাস বুলি, সেইটো চেনেলত মানে এই গানটো আপলোড কৰিম, তো চেনেলটো লিংকটো দি দিম, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। আৰু এইফালে খেতি যাব এতিয়া, সেয়া পানীলাও, ৰঙালাও, কল, তিয়ঁহ, জিকা, মানে গোটেই ৰিজৰ্টখন খেতিৰে ভৰি আছে, চ' দেখাই পাই ভাল লাগিলে মানে। ইয়াতে আমাৰ শ্বুটিংটো হৈ গ'ল, অলপ চলপ ল'লে গোটেইখিনি প্ৰায়, আৰু পাগলীয়াৰ বালিচৰত যোৱা কথা আছে কিন্তু তাতলৈ কিবা চলি আছে, চাওঁ গধূলিও হ'ল অলপমান, যদি পাৰোঁ তাত কেইটামান শ্বট লোৱা যাব, আৰু নহ'লে যদি নোৱাৰি এইখিনিকে মানে মানে গানটোত পোৱা যাব আৰু যিখিনি শ্বট লোৱা গ'ল। ইয়াতে প্ৰায়খিনি লোৱা গ'লে বেছিভাগখিনি, তাতে অলপ চলপ যদি পোৱা যায় পৰা যায় তাতে অলপ চলপ লোৱা যাব, এতিয়া ইয়াৰ পৰা যাওঁ। আৰু বৰ্তমান আহি পাইছোঁ পাগলীয়া বালিচৰ, মানে পাগলীয়া ব্ৰিজখন যে আছে নদীৰ পাৰত, তো তাৰে তলত আহিছোঁ, ইয়াতে অলপ বালিচৰ দুটামান মানে ভিডিঅ' শ্বট লোৱা যাব। চ' আহি আহি পাগলীয়াৰ ওচৰৰে ইয়াতে বালিচৰ লগত আছোঁ, আৰু যিহেতু গধূলিও হৈ আছে গতিকে সোনকালে শ্বটকেইটা ল'ব লাগে আৰু যাব লাগে ইয়াৰ পৰা। ইফালে বাৰু জে চি বি চি মাটি খান্দি আছে পিছফালে, কিন্তু আমাক যিখিনি লাগে সেইখিনি বালিচৰত লৈ ল'ম, শ্বটখিনি লৈ কিনে সোনকালে যাব লাগে আৰু। এইফালে গভৰ্ণমেণ্টৰ ৰেডি হৈছে, গতিকে সোনকালে শ্বটকেইটা লওঁ আৰু যাওঁ, কাৰণ গধূলি হৈছে আৰু দেৰিও হৈ আহিব। ভিডিঅ'টো দিব নালাগে অৰ্জনগিৰিত। চ' ইয়াতে জাষ্ট অলপমান শ্বট ল'লোঁ, ৰমেন দা আৰু মোৰ একেলগে লৈছোঁ ইয়াতে গোটেইখিনি শ্বট, আৰু এতিয়া সোনকালে যাওঁ কাৰণ আন্ধাৰো হৈছে আৰু ইয়াতে মানে চাৰিওফালে অলপ কিবা কিবি কামো চলি আছে, গতিকে প্ৰথমবাৰৰ বাবে লাইফত এনেকৈ মানে শ্বুটিং কৰিলোঁ, তো কেনেকুৱা হৈছে কেনেকুৱা হোৱা নাই গম নাপাওঁ আৰু, আপোনালোকে যেতিয়া ভিডিঅ'টো চাব তেতিয়া গম পাব নিশ্চয়। গতিকে চেষ্টা কৰিছোঁ আৰু কিমানখিনি পাৰি নাজানো, গানটো প্ৰথমবাৰ গাইছোঁ, ভিডিঅ' প্ৰথমবাৰ কৰিলোঁ, গতিকে কি হয় ভিডিঅ'টোত গম পাব। আৰু যিহেতু আইফোনৰ কেমেৰা দি কৰিছে, আমি একদম চিম্পুলকৈ কৰিছোঁ আৰু ভিডিঅ'টো, মানে একো কেমেৰা নাই বা একো কিবা বেলেগ একো হেৰি নাই, গতিকে ভিডিঅ'টো চাব। আৰু বস্তু পাতি এতিয়া সামৰোঁ আৰু সোনকালে যাব লাগে। আৰু এইফালে ৰমেন দা, কি ক'বা ৰমেন দা? অঁ, বিৰাট ধুনীয়া লাগিল গানটো, শ্বুটিঙত আজি আহিলোঁ, অলপ দেৰি হ'ল আমাৰ ইয়াৰ ই গুৱাহাটীৰ পৰা আহোঁতে দেৰি কৰিলে, দেৰি হ'ল আৰু, আৰু বিৰাট ধুনীয়া লাগিছে, আপোনালোকে চাই মৰম আশীৰ্বাদ কৰিব, যিটো গীতটো সি ধুনীয়াকৈ গাইছে জুবিন দাৰ, কেইটামান মানে একদম জনপ্ৰিয় গীত আৰু, সেইকেইটা গীতক লৈ সি এটা মাছআপ কৰিছে, মাছআপটো মই সংগীত পৰিচালনা কৰিছোঁ, চ' সকলোকে চাবলৈ অনুৰোধ জনালোঁ, ভালকৈ গীতটো শুনিব, ভাল উৎসাহ
থেংক ইউ ৰমেনদা আৰু জুবিন দাৰ যিহেতু বাৰ্থডেও আহিছে গতিকে বাৰ্থডে আগে আগে গানটো ৰিলিজ দিম সোনকালে যিমান পাৰোঁ আৰু এইফালে নিশান্তা ইমান ধুনীয়াকৈ আজি মানে গোটেইখিনি শ্বুটিং কৰি দিলে তো কি ক'বা নিশান্তা ভাল হ'ব বঢ়িয়া হ'ব যিহেতু ফাইনেল নে 100% বঢ়িয়া হ'ব আন্ধাৰ হৈ গৈছে পুৰা এইফালে এয়া মুখখন এতিয়া আহিছে নিশান্তৰ চেনেল আছে ন দাদা ইউটিউব চেনেল কি নাম আছিল আসাম মিক্স ভিডিঅ' চাব আসাম মিক্স ভিডিঅ' তো চাব বাৰু ডেচক্ৰিপশ্যনৰ লিংকটো দি দিম বাৰু চাব আপোনালোকে আৰু এতিয়া ভিডিঅ'টো ইয়াতে সামৰিছোঁ